পোস্টমর্টম কৰিছো কোনো এজনো নাই মানে তাত ইহঁতৰ ষ্টাফ কোনো নাই ডেড বডি পৰি আছে যদি সি সুইচাইড কৰিছে তেতিয়াহ'লে ৱাৰ্ল্ডটোৰ গোটেই টেষ্ট লাগিলে হয় এক ফুট মানে হ'ব সি পুৰি থকা কেনেকৈ তেতিয়াহ'লে ৱাৰ্ল্ডৰ কেনেকৈ টেষ্ট নাই লগৰ এজন আছে বুলি কৈছে সি মামাক ফোন কৰিলে মামাই মোক ফোন কৰিলে এইটোৱে মই গম পাইছোঁ ইয়াৰ পৰা কোনো ফোন ফোন কৰা নাই ষ্টাফৰ কোনো খবৰ দিয়া নাই হা এইটো ৱাল ৱাল কিনাৰৰ আছে না যদি ৱালৰ কিনাৰৰ চুইচাইড কৰিছে তেতিয়াহ'লে ৱালটো টেষ্ট পুৰিব লাগিব ঘিউটো ছিটিকি যাব লাগিব ঘিউটো ইয়াত পুৰি আছে চাওক কেনেকৈ চুইচাইড কৰিছে এইটো কেনেকৈ চুইচাইড হ'ব এইটো এইটো চুইচাইড কৰিব নোৱাৰে তুই তেনেকুৱা ৱালত পুৰিব লাগিব টেষ্টকেইটা ইহঁতৰ ষ্টাফ কোনো নাই ভাবিছ কোনো নাই তাত আমি আঠটা নটা দহটা এঘাৰটা বজাত গৈ পাইছোঁ এটা ষ্টাফ নাই তাত ভাবি চাওক উচি নাই কোনো কোনোৱেই নাই তাত ক'ৰবাত এই চি এম নে কি পি এম আহিছে বুলি কৈছে অঁ তাত গ'ল কিন্তু গম পোৱা নাই কোন কোনো খবৰ দিব লাগে ন ঘৰৰ মানুহক এই কিবা চুইচাইড কৰিছে বা কিবা মাৰ্ডাৰ কৰিছে খবৰ দিয়া নাই কোনো থকাই ভাল নহয় জানো এনেকুৱা যদি হয় চাকৰি কুল কি লাভ ল'ৰা ছোৱালী কোনে কোনে চাব মাক ঘৈণীয়েকক কোনে চাব এতিয়া সন্ধিয়ালে ভাত খোৱা ছোৱালী মাজতে আহিছিলে মানে তাৰ টিমৰ ভিতৰতে কোনোবা চুটি চাপৰ বুলি ঠাট্টা কৈছিলে কেতিয়াতে চাকৰি হিৰিম হিৰিম বুলি কৈছিলে দাদাই আমি হে মানা কৰিছো তেনেকুৱা হেৰি কৈছে কোৱা মানুহকেইটাই পাপ লাগিব বুলি ধৈৰ্য ধৰ বুলিহে আমি হেৰি চাকৰিটো হেৰি কৰি দিয়া নাই দেখিব লাগে ইয়াত থকা কিজনে কিয় ফোন কৰা নাই